প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে প্ৰেছাৰ কুকাৰত বনোৱা চিকেন পোলাও ৰেচিপি এটা লৈ আহিছোঁ। এই চিকেন পোলাওবিধ একেবাৰে কম সামগ্ৰীৰে আৰু অতি কম সময়ত বনাব পৰা যায়। খাবলৈ খুবেই ভাল হয়। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। এতিয়া আহক ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। গেছ অন কৰি প্ৰেছাৰ কুকাৰটো পাতি দিছোঁ। কুকাৰ গৰম হোৱাত ইয়াতে জোখমতে অলপ ৰিফাইন তেল দিছোঁ আৰু লগতে 2 চামুচমান ঘিউ দিছোঁ। আপোনালোকে পোলাওখিনি অকল ৰিফাইন আৰু ঘিউ ব্যৱহাৰ কৰিও বনাব পাৰে, কিন্তু অকণমান যদি ঘিউ দিয়ে তেতিয়া ইয়াৰ গোন্ধটো বেছি ধুনীয়া হয়। এতিয়া এইখিনি ভালদৰে গৰম হ'বলৈ দিম। ভালকৈ গৰম হোৱাৰ পিছত ইয়াতে গোটা মছলা ব্যৱহাৰ কৰিছোঁ। গোটা মছলাৰ ভিতৰত ইয়াত কেইটামান গোটা জিৰা, লং, ইলাচি, ডালচেনি আৰু ষ্টাৰ ফুল আছে। লগতে দিছোঁ তেজপাত। এতিয়া গোটা মছলাখিনি ফুটিবলৈ দিলোঁ আৰু তাৰপিছতে দি দিছোঁ 2টা মিডিয়াম সাইজৰ পিঁয়াজ এনেদৰে দীঘলকৈ কাটি লৈছিলোঁ। পিঁয়াজখিনি এতিয়া অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি থৈছোঁ। এনেদৰে ঘনাই লৰাই থাকিব। পিঁয়াজখিনি অকণমান সময় ভাজি লোৱাৰ পাছতে ইয়াত যোগ কৰিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ খুন্দি লোৱা আদা নহৰু। এতিয়া গোটেইখিনি ভালদৰে মিলাই লৈছোঁ। ডাঙৰ চামুচেৰে 1 চামুচমানৰ জোখত মই চেনি ব্যৱহাৰ কৰিছোঁ, অকণমান মিঠা হ'বৰ বাবে, লগতে কালাৰটোও ধুনীয়া হয়। আপোনালোকে যদি অলপ বেছি মিঠা হোৱাটো বিচাৰে 2-3 চামুচ দিব পাৰে। এইখিনি চেনিৰে ইমান মিঠা নহয়। আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। তাৰপিছতে ইয়াত দিছোঁ 2টা বিলাহী, গুটি এৰুৱাই এনেদৰে অকণমান টুকুৰা কৰি দিলোঁ। এইদৰে যদি অলপ বিলাহী দিয়ে তেতিয়াহ'লে পোলাওখিনি জুচি হয়, খাবলৈ ভাল লাগে। কিন্তু যদি আপোনালোকে তেনেকুৱা হোৱাটো নিবিচাৰে তেতিয়াহ'লে বিলাহী স্কিপ কৰিব পাৰিব। এতিয়া বিলাহীখিনিও কোমল হৈ যোৱালৈকে অলপ সময় ভাজি থাকিম। বিলাহীখিনি অলপ ভাজি লোৱাৰ পাছতে ইয়াত মুৰ্গী মাংসখিনি দি দিছোঁ। ইয়াত মই 350 গ্ৰাম ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মাংস আৰু চাউলৰ পৰিমাণ পোলাও যিমান বনাব বিচাৰে সেইটো হিচাপত মিলাই ল'ব পাৰিব। এতিয়া গেছৰ ফ্লেমটো হাই কৰি অলপ সময় ভাজি থাকিম। এনেদৰে ঘনাই লৰাই থাকিব। এইখিনি সময়তে সোৱাদ অনুসৰি নিমখ যোগ কৰি ল'ব। মই একেবাৰতে দি দিছোঁ। আপোনালোকে প্ৰথমতে মাংসৰ কাৰণে দি পেলাই পিছত আকৌ চাউল দিয়াৰ পাছত নিমখ যোগ কৰিব পাৰিব যদি জোখটো খেলি মেলি পায়। এবাৰ চেক কৰি লৈ তেনেদৰেও দিব পাৰিব। মই একেবাৰতে দি দিলোঁ আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। গুড়ি মছলাৰ ভিতৰত ইয়াত মই দিছোঁ সৰু চামুচেৰে 1 চামুচ জিৰা গুড়ি, 1 চামুচ ধনিয়া গুড়ি আৰু আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ কালাৰৰ বাবে। গোটেইখিনি ভালদৰে লৰাই ল'লোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি থৈছোঁ। এয়া দেখিছে মাংসখিনি অলপ ভজা হৈ গৈছে। এনেদৰে অকণমান সময় ভাজি ল'লেই হ'ব, যিহেতু আমি কুকাৰত বনাইছোঁ পোলাওখিনি, গতিকে মাংসখিনি একেবাৰে সিজাই পেলাব নালাগে। অলপ সময় ভজা পাছতে ইয়াত আমি চাউলখিনি যোগ কৰিম। মাংসখিনি ভালদৰে ভজা হৈ গ'ল। ইয়াত তেল বিৰিঙি আহিছে। এতিয়া ইয়াতে চাউল যোগ কৰিম। চাউলখিনি মই আগতীয়াকৈ ধুই থৈছিলোঁ। 20 মিনিট আধা ঘণ্টামানৰ আগতে চাউলখিনি ধুই থৈ দিব। ভালকৈ ধুই পানীখিনি টুকি এনেদৰে বাতিতে থৈ দিলেই হ'ব। দেখিছে ধুনীয়াকৈ শুকাই পৰে আৰু কোমলো হৈ যায়। বেলেগকৈ তিয়াই নথলেও হয়। আৰু এতিয়া ইয়াতে চাউলখিনি যোগ কৰি দিলোঁ। ইয়াত মই 2 গিলাচ চাউল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিমান পোলাও বনাব বিচাৰে সেইটো হিচাপত মাংস আৰু চাউলৰ পৰিমাণটো মিলাই ল'ব। যিসকলে প্ৰথমবাৰৰ বাবে পোলাও বনাইছে আপোনালোকে সদায় যেতিয়া চাউল জুখিব এটা গিলাচ নাইবা বাতিৰে জুখিব, তেতিয়া জোখবোৰ সঠিক হয়, পিছত পানী দিবলৈ সুবিধা হয়। আৰু যদি পানীখিনি সঠিকমতে দিব জানে তেতিয়া পোলাওখিনি একেবাৰতে পাৰফেক্ট হ'ব। এতিয়া চাউলখিনি দি ল'লোঁ এয়া, আৰু গেছৰ ফ্লেমটো কমাই লৈ অকণমান লাহে লাহে এনেদৰে লৰাই দিম। এতিয়া আৰু বেছি সময় ভাজি থাকিব নালাগে। এইখিনি সময়ত যদি আমি বেছিকৈ ভাজি থাকোঁ তেতিয়াহ'লে চাউলো ভাগিব, লগতে মাংসখিনিও ভাগি যাব। কেইটামান গ্ৰীণ মটৰ আছিলে তাকে দি দিলোঁ আৰু লগতে এটা কেঁচা জলকীয়া দিছোঁ। আপোনালোকে যদি অকণমান জ্বলা হোৱাটো বিচাৰে 2-3টা দিব পাৰে। আৰু ইয়াত আপোনালোকে অন্য গাজৰ বা এনেকুৱা ধৰণৰ বিন এইবিলাকো ব্যৱহাৰ কৰিব পাৰিব, বা একো নিদিয়াকৈও বনালেও হ'ব, খাবলৈ ভালেই হয়। আৰু গোটেইখিনি ভালদৰে এতিয়া লৰাই আছোঁ। এয়া অকণমান সময় লৰোৱাৰ পাছতে ইয়াত মই পানী যোগ কৰিছোঁ। যিটো গিলাচেৰে
চাউল জুখিছিলোঁ সেই একে গিলাচেৰে 2.5 গিলাচ পানী ব্যৱহাৰ কৰিছোঁ। মই 2 গিলাচ চাউল লৈছিলোঁ, 2 গিলাচ চাউলৰ কাৰণে এয়া 2.5 গিলাচ পানী দিছোঁ। মন কৰিব চাউলখিনি অকণমান ডুব গৈ থাকিলে হয়, বহুত বেছিকৈ দিব নালাগে। ভাত আমি বনাওঁতে যিমানটো পানী দিওঁ তাতকৈ অলপ কমাই দিব লাগিব, তেতিয়াহে পোলাওখিনি এটা হ'ব। আৰু এতিয়া এবাৰ ভালকৈ লৰাই দিলোঁ আৰু অকণমান মই ঘিউ দি দিছোঁ গোন্ধৰ বাবে, তো একেবাৰে অপচনেল হয়। এতিয়া প্ৰেছাৰৰ ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি দিব। হাই ফ্লেমত এটা চিটি আহিবলৈ দিব। হাই ফ্লেমত এটা চিটি অহাৰ পাছত লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু সাঁফৰখন নিজে খোল খাবলৈ দিব, লগে লগে খুলি নিদিব। এয়া প্ৰেছাৰটো ৰিলিজ হোৱাৰ পাছত মই সাঁফৰখন খুলি দেখুৱাইছোঁ। দেখিছে পোলাওখিনি খুবেই ধুনীয়া হৈছে আৰু হেতাখনে এতিয়া অকণমান এনেদৰে তল ওপৰ কৰি দিব, তেতিয়া চাউলখিনি বেছি এটা হৈ পৰিব। এতিয়া অলপ পোলাও প্লেট এখনলৈ উলিয়াই লৈছোঁ। মন কৰিছে ৰেচিপিটো একেবাৰে সহজ। কেতিয়াবা যদি অলপ এলাহ লাগে, কম সময়তে কিবা এটা বনাবলৈ মন যায় অলপ টেষ্টি হোৱাকৈ, তেতিয়া এই চিকেন পোলাওবিধ আপোনালোকে ঘৰতে ট্ৰাই কৰিব পাৰে। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।